দেৱকন্যাই তাঁতশালখন কিয় নিছিল? দেৱকন্যাই মৈত্ৰলৈ যাওঁতে লগত কি লৈ গৈছিল? নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, পুনৰবাৰ তোমালোকক মোৰ ভিডিঅ'টোলৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো মই লৈ আহিছোঁ ক্লাছ থ্ৰীৰ অংকুৰণ পাঠ্যপুথিৰ পাঠ নম্বৰ 6, ময়ূৰ পক্ষীৰ জন্ম কাহিনী। এই পাঠটিৰ যিখিনি পাঠভিত্তিক ক্ৰিয়াকলাপ আছে, পাঠভিত্তিক ক্ৰিয়াকলাপৰ প্ৰশ্নসমূহৰ উত্তৰ লৈ আহিছোঁ। ব'লাচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। ক, স্বৰ্গৰ ৰজাজনৰ নাম কি? ছাত্ৰ ছাত্ৰীসকল, মই প্ৰশ্ন উত্তৰবোৰ দি যাম, গতিকে তোমালোকে বহি আৰু কলম উলিয়াই ল'বা। স্বৰ্গৰ ৰজাজনৰ নাম কি? ইয়াৰ উত্তৰ এনেদৰে লিখিবা, স্বৰ্গৰ ৰজাজনৰ নাম ইন্দ্ৰ। খ, তেওঁৰ ৰাজসভাৰ নৰ্তকী চৰাইজনীৰ নাম কি? উত্তৰ লিখা, তেওঁৰ ৰাজসভাৰ নৰ্তকী চৰাইজনীৰ নাম বালিমাহী। গ, দেৱকন্যাই মৈত্ৰলৈ যাওঁতে লগত কি লৈ গৈছিল? উত্তৰ লিখিবা, দেৱকন্যাই মৈত্ৰলৈ যাওঁতে লগত এখন তাঁতশাল লৈ গৈছিল। ঘ, দেৱকন্যাই তাঁতশালখন কিয় নিছিল? উত্তৰ লিখিবা, পৃথিৱীৰ সৌন্দৰ্য কাপোৰত বুটা বাচি আনিবলৈ দেৱকন্যাই লগত তাঁতশালখন নিছিল। এইটোৱে আছিল প্ৰশ্ন উত্তৰ। আৰু ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আহিছোঁ ছাত্ৰ ছাত্ৰীসকল। পিছৰ প্ৰশ্নটো তোমালোকক দিছে ময়ূৰ পক্ষীৰ জন্মৰ কাহিনী পাঠটিৰ সহজভাৱে নিজৰ কথাৰে কোৱা। ছাত্ৰ ছাত্ৰীসকল, এইটো কথা যিহেতু তোমালোকে ময়ূৰ পক্ষীৰ জন্মৰ কাহিনীটো পাঠটো সম্পূৰ্ণকৈ পঢ়িলে তোমালোকে ইয়াৰ যিখিনি পাঠটোৰ মূল কথা হয় সেই পাঠটোৰ মূল কথাখিনি নিজে সহজভাৱে নিজৰ কথাৰে ক'ব পাৰিবা। এতিয়া তাৰ তলৰ প্ৰশ্নখিনি লৈ আহিছোঁ। উত্তৰ লিখা, ক, দেৱকন্যাই পৃথিৱীত কি দেখি বিমুগ্ধ হৈছিল? ইয়াৰ উত্তৰটো লিখিবা, ইয়াৰ উত্তৰটো এনেদৰে লিখিবা তোমালোকে, দেৱকন্যাই পৃথিৱীত সৰিয়হ এডৰা দেখি বিমুগ্ধ হৈছিল। খ, তেওঁ প্ৰথম কিছুদিন তাত কেনেদৰে কটাইছিল? উত্তৰটো এনেদৰে লিখিবা, তেওঁ প্ৰথম কিছুদিন বালিমাহীৰ লগত সৰিয়হডৰাৰ মাজে মাজে আৰু নৈৰ পাৰে পাৰে নাচি নাচি জঁপিয়াই ফুৰিছিল। এনেদৰে উত্তৰটো লিখিবা। গ, দেৱকন্যাই পুনৰ স্বৰ্গলৈ ঘূৰি যাবলৈ কিয় মন মেলিছিল? উত্তৰটো এনেদৰে লিখিবা, লাহে লাহে পৃথিৱীৰ ৰূপ সৌন্দৰ্যই দেৱকন্যাক আমোৱাবলৈ ধৰাত দেৱকন্যাই স্বৰ্গলৈ ঘূৰি যাবলৈ মন মেলিছিল। ঘ, তেওঁ স্বৰ্গলৈ যাব খোজোঁতে কি হৈছিল? উত্তৰটো লিখা, তেওঁ স্বৰ্গলৈ যাব খোজোঁতে মেঘ পাৰ হৈ সিপাৰলৈ যাব নোৱাৰি পুনৰ পৃথিৱীতে থাকিব লগা হৈছিল। এতিয়া তাৰ পিছৰ প্ৰশ্নটো হৈছে, ঙ, দেৱকন্যা স্বৰ্গলৈ ঘূৰি যাব নোৱাৰাত দেৱৰাজে জীয়েকক কি কৈছিল? উত্তৰটো এনেদৰে লিখিবা, দেৱকন্যাই স্বৰ্গলৈ ঘূৰি যাব নোৱাৰাত দেৱৰাজে জীয়েকক এনেদৰে কৈছিল যে, তুমি অসাধ্য বস্তু খাই ভুল কৰিলা বাবে পৃথিৱীতে ময়ূৰ পক্ষী হৈ থাকা, আৰু তোমাৰ ফুলাম কাপোৰ সাজেই ময়ূৰ পক্ষীৰ ফুলাম পাখি হৈ জিলিকি থাকা। এইবুলি দেৱকন্যাই দেৱকন্যাক ৰজা দেৱৰাজ ইন্দ্ৰই কৈছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, পদুম ফুলৰ চকাত থকা শব্দবোৰ পঢ়া। ভুমুৰাৰ পাখিৰ পৰা অৰ্থ আনি শব্দৰ লগত মিলাই পদুম ফুলৰ পাখিত লিখা। ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ প্ৰশ্ন উত্তৰখিনি মই স্ক্ৰীণত দি যাম, গতিকে তোমালোকে নোট কৰি ল'বা। এটা দিশ হৈছে নৰ্তকী, নৰ্তকীৰ দিছে নাচনী, নৰ্তকী মানে নাচনী, ইয়াৰ অৰ্থসমূহ দি দিছে, আৰু ইফালে ভুমুৰাজনী দি দিছে। এতিয়া লিখা, হেঁপাহ, হেঁপাহ মানে হৈছে আগ্ৰহ। এই আগ্ৰহ শব্দটো ইফালে লিখিবা, আগ্ৰহ। নেৰা নেপেৰা মানে একেৰাহে। সৌন্দৰ্য ৰূপ, আমোৱালে আমনি লাগিল, এনেদৰে লিখিবা। এতিয়া ইয়াৰ পিছৰ প্ৰশ্নখিনিলৈ লৈ আহিছোঁ ছাত্ৰ ছাত্ৰীসকল। খ, ভাষা অধ্যয়ন ব্যৱহাৰিক ব্যাকৰণ। ছাত্ৰ ছাত্ৰীসকল, পেঞ্চিলত থকা যুক্তাক্ষৰবোৰ কেনেদৰে ভাঙিছে চোৱা,
এইবার তলত দিয়া ধরনের পড়া আৰু লিখো আহা পঢ়ু আৰু লিখো আহা তোমালোকক দিছে পেন্সিলত কিছুমান যুক্তাক্ষর দিছে আৰু সেই যুক্তাক্ষরবোৰ ভাঙি দেখাই দিছে গতিকে এবাৰ চাব দিছে আৰু পঢ়িব দিছে আৰু তোমালোকক লিখিব দিছে এতিয়া চোৱা প্ৰথমে দিছে প্ৰথম পেন্সিলডাল পেন্সিলডালত দিছে মুগ্ধ গধ্যগ্ধ গযুগ্ধ গধ্যগ্ধ তাৰপিছত হৈছে ক্ষুদ্ধ বৈধব্ধ বযুগ্ধ বৈধব্ধ আৰু ব্ৰস্ত্ৰ হয় ত্ৰয় ৰয়স্ত্ৰ সযুগ ত্ৰযুগ ৰ হয় ত্ৰয়স্ত্ৰ তাৰপিছত তোমালোকক দি থৈছে চোৱা কিছুমান শব্দৰ দুটাকৈ ৰূপ থাকে তলৰ শব্দকেইটা দুয়োটা ৰূপেই পাঠটোত ব্যৱহাৰ হৈছে যেনে এটা দি থৈছে চোৱা স্বৰ্গ সৰগ মৰ্ত্য মৰত পক্ষী পক্ষী ছাত্ৰ ছাত্ৰীসকল এতিয়া তোমালোকক তলত দিছে চোৱা তলৰ শব্দবোৰৰে আন এটা ৰূপ পাঠটোত আছে বিচাৰি উলিয়াই খালী ঠাই লিখো হা বাৰ্তা বাৰ্তা হৈছে ইয়াৰ এনচাৰসমূহ মই দি দিছোঁ বাৰ্তা বাৰ্তাটো লিখিবা বতৰা জন্ম জনম যত্ন যতন পিতৃ পিতা বৎসৰ বছৰ নৰ্তকী নাচনী এনেদৰে উত্তৰখিনি লিখিবা ইয়াৰ পিছত দিছে যুক্তাক্ষৰ গঠন কৰা ছাত্ৰ ছাত্ৰীসকল মই স্ক্ৰীণত দিছোঁ তোমালোকে কৰিবা চাই লোৱা প্ৰথমে ইয়াৰ পিছৰ প্ৰশ্নটো লৈছোঁ যুক্তাক্ষৰ ভাঙি লিখা স্ক্ৰীণত দি দিছোঁ যিহেতু তোমালোকে উত্তৰবোৰ চাই ল'বা শব্দ গঠন কৰোঁ হা শব্দ গঠন কৰিব দিছে মই দি দিছোঁ ইয়াৰ পিছত দিছে তোমালোকক জানি লওঁ আহা ধৰ্ম ধৰম ভক্তি ভকতি কৰ্ম কৰম ভগ্নী ভগিনী ভনী মিত্ৰ মিতিৰ শস্য শইচ এতিয়া ছাত্ৰ ছাত্ৰীসকল পাঠটোত থকা এক বুজোৱা শব্দবোৰ এৰে আৰম্ভ হৈছে এনে শব্দবোৰ বিচাৰি উলিয়াই লিখা যেনে এগৰাকী একগৰাকী এতিয়া তোমালোকক তিনিটাত লিখিব দিছে তিনিটা ঘৰত যিহেতু মই উত্তৰটো দি দিছোঁ চোৱা একোবাৰ লিখিবা এদিনাখন এডৰা এতিয়া গ নম্বৰ জ্ঞান সম্ভাৰ জ্ঞান সম্ভাৰত তোমালোকক পঢ়ো আহা বুদ্ধদেৱ সুদোধনৰ পুত্ৰ বুদ্ধদেৱৰ আন এটা নাম সিদ্ধাৰ্থ তেওঁ প্ৰচাৰ কৰা ধৰ্মৰ নাম বৌদ্ধ ধৰ্ম কলিংগ যুদ্ধত অনেক মানুহ মৰিছিল তাকে দেখি মহাৰাজ অশোক ক্ষুব্ধ আৰু ব্যৰ্থিত হৈছিল ইয়াৰ এই প্ৰেকআপকেইটা পঢ়ি তোমালোকক তলৰ প্ৰশ্নসমূহৰ উত্তৰ লিখিব দিছে প্ৰশ্নসমূহৰ উত্তৰ লিখোঁ আহা এক বুদ্ধদেৱৰ দেউতাকৰ নাম কি উত্তৰটো লিখা বুদ্ধদেৱৰ দেউতাকৰ নাম সুদোধন খ সিদ্ধাৰ্থ কাৰ নাম উত্তৰ লিখা বুদ্ধদেৱৰ আন এটা নাম সিদ্ধাৰ্থ গ বুদ্ধদেৱে প্ৰচাৰ কৰা ধৰ্মটোৰ নাম কি উত্তৰ লিখা বুদ্ধদেৱে প্ৰচাৰ কৰা ধৰ্মটোৰ নাম বৌদ্ধ ধৰ্ম চাৰি মহাৰাজ অশোক কিয় ক্ষুব্ধ হৈছিল উত্তৰ লিখা কলিংগ যুদ্ধত অনেক মানুহ মৰিছিল বাবে অশোক ক্ষুব্ধ আৰু ব্যৰ্থিত হৈছিল